76তম স্বাধীনতা দিবস উপলক্ষে আপোনালোকলে আন্তরিক শুভেচ্ছা জ্ঞাপন করিল। আজি 15 আগস্ট 2020 তারিখে আমি দেশবাসীৰ বাবে আগবঢ়াব বিচাৰিছো দুটিমান বিশ্লেষণ। ভিডিওটো সম্পূর্ণ কৰি চাব, ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰিব, লগতে লাইক শেয়ার এন্ড কমেন্ট কৰি জনাব। ভাৰতীয় জাতীয় পতাকা হল এটা জাতিৰ স্বাধীনতা আৰু আত্মমৰ্যাদাবোধৰ মূৰ্ত প্ৰতীক। গতিকে আমি সকলোৱে জাতীয় পতাকাক সন্মান কৰা উচিত। জাতীয় পতাকাৰ বিষয়ে ক'বলৈ গ'লে 1947 চনৰ 22 জুলাইত গণ পৰিষদে অশোক চক্ৰ সম্বলিত ত্ৰিবৰ্ণ ৰঞ্জিত পতাকাকাই জাতিৰ ঐতিহ্য, সংস্কৃতি, আশা আকাংক্ষাৰ মূৰ্ত প্ৰতীকস্বৰূপে জাতীয় পতাকাৰ মৰ্যাদা দান কৰে। জাতীয় পতাকাখন স্বাধীনতাৰ আগতে বহুবাৰ সাল সলনি কৰা হৈছিল। প্ৰথমতে জাতীয় পতাকাখনৰ অপৰভাগত ডাঠ হালধীয়া, মাজভাগত বগা আৰু তলভাগত ডাঠ সেউজীয়া ৰং ব্যৱহাৰ কৰা হৈছিল। এই পতাকাখনৰ হালধীয়া ভাগৰ ওপৰত 8টা তৰা বছা হৈছিল আৰু মাজভাগত বন্দে মাতৰম লিখা হৈছিল। সেউজীয়া ভাগৰ বাওঁহাতে সূৰ্য আৰু সোঁহাতে অৰ্ধচন্দ্ৰ অংকিত কৰা হৈছিল। কিন্তু এই পতাকাখন স্থায়ী নহ'ল। তাৰপিছত 1916 চনত পুনৰ এক নতুন পৰিকল্পনা লৈ এটা তেজীৰঙা আৰু আনটো সেউজীয়া ৰং সন্নিৱিষ্ট কৰি এখন পতাকা তৈয়াৰ কৰা হয়। পতাকাখনত তেজীৰঙা বল 5টা আৰু সেউজীয়া বলৰ 4টা ৰেখা আঁকি বাওঁহাতে অপৰ চকুত ইউনিয়ন জেক মাকৰ এটি তৰা আৰু তলৰ ফালে হাতীপতি আঢ়িত তৰা আৰু চন্দ্ৰ অংকিত কৰা হৈছিল। কিন্তু এইখনো স্থায়ী নহ'ল। আকৌ 1921 চনত বিজয়বাৰাত অনুষ্ঠিত কংগ্ৰেছ অধিৱেশনৰ সময়ত অন্ধ্ৰৰ এজন যুৱকে গান্ধীজীক ৰঙা আৰু সেউজীয়া ৰঙৰ এখনি পতাকা উপহাৰ দিয়ে। গান্ধীজীয়ে তাৰ লগতে বগা ৰং আৰু যঁতৰ সন্নিৱিষ্ট কৰি পতাকাখনৰ অপৰভাগ বগা, মাজভাগ সেউজীয়া আৰু তলৰ ভাগ ৰঙা ৰং দি পতাকাখনৰ সোঁমাজত দৰিদ্ৰ ভাৰতীয় জনসাধাৰণৰ অৰ্থনৈতিক জীৱনৰ প্ৰাণকেন্দ্ৰ যঁতৰ অংকিত কৰা হৈছিল। কিন্তু কংগ্ৰেছ মহাসভাই প্ৰথমতে আনুষ্ঠানিকভাৱে গ্ৰহণ কৰা নাছিল যদিও 1931 চনলৈকে এই পতাকাখন ৰাজহুৱাভাৱে ব্যৱহৃত হৈছে। পাছত 1931 চনত কৰাচীত বহা কংগ্ৰেছ অধিৱেশনত জাতীয় পতাকা গ্ৰহণৰ প্ৰস্তাৱ গৃহীত হয়। এই প্ৰস্তাৱ মতে পতাকাখনত 3টা ৰঙৰ সমাৱেশ ঘটোৱাৰ সিদ্ধান্ত লোৱা হ'ল। পতাকাখনৰ অপৰভাগ ডাঠ হালধীয়া আৰু মাজভাগ বগা আৰু তলত সেউজীয়া ৰঙৰ থাকিব। মাজভাগত বগা অংশৰ যঁতৰৰ চিহ্ন থাকিব। পতাকাখনৰ আকাৰ 3:2 জোখৰ হ'ব। বোম্বাই অর্থাৎ মুম্বাইত বহা কংগ্রেস কমিটির এই পতাকা জাতীয় পতাকা রূপে গ্রহণ করে। পতাকাখনের রং 3টার অর্থ প্রতীকধর্মী বলে গ্রহণ করা হয়েছিল। সেইমতে ডাঠ হালধীয়া রংটো ত্যাগ আর সাহসের প্রতীক, বগা রংটো সত্য আর শান্তির প্রতীক, আর সেউজীয়া রংটো বিশ্বাস আর শান্তির প্রতীক, যতটো সর্বসাধারণের আশা আকাঙ্ক্ষার প্রতীক। তাৰপাছত অৰ্থাৎ স্বাধীনতা লাভৰ পিছত এই পতাকাখনিৰ যঁতৰৰ সলনি এটা চক্ৰ দি জাতীয় পতাকা ৰূপে গ্ৰহণ কৰা হৈছিল। চক্ৰটো হাৰনাটত থকা অশোক স্তম্ভত সন্নিৱিষ্ট চক্ৰৰ আৰ্হিত কৰা হৈছে। এই চক্ৰ ভাৰতীয় ঐতিহ্য আৰু কৃষ্টিৰ প্ৰতীক। দাৰ্শনিকসকলৰ মতে চক্ৰটি হৈছে জাতিৰ জীৱন চক্ৰ, ভাগ্য চক্ৰ। আকৌ বহুতৰ মতে এই চক্ৰ সূৰ্যৰ প্ৰতীক। বৈজ্ঞানিকসকলৰ মতে চক্ৰটো বৈজ্ঞানিক শক্তি সঞ্চাৰিত উৎপাদকৰ প্ৰতীক। নিজ নিজ দৃষ্টিভংগীৰে জাতীয় পতাকাক নিহিত অৰ্থ যিয়েই নকৰক কিয়, এই কথাই সঁচা যে পতাকাই জাতিৰ অতীতৰ ঐতিহ্য, বৰ্তমানৰ আশা আকাংক্ষাৰ আৰু ভৱিষ্যতৰ মধুময় কল্পনা স্বপ্ন মুহূৰ্তভাৱে প্ৰকাশ কৰিছে। জাতীয় পতাকা জাতীয় জীৱনৰ প্ৰতীক, জাতীয় মৰ্যাদাৰ প্ৰতীক। সেয়েহে ইয়াৰ ব্যৱহাৰৰ বহুতো নিয়ম সুনিৰ্দিষ্ট কৰি দিয়া হৈছে। শেষত জাতীয় জীৱনৰ প্ৰতীক পতাকাৰ সন্মান ৰক্ষা কৰাটো প্ৰতিজন নাগৰিকৰে কৰ্তব্য। জয় হিন্দ। জনগণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা। विंध्य हिमाचल यमुना गंगा, उच्छल जलधि तरंगा। तव शुभ नामे जागे, तव शुभ आशीष मांगे।
तारे।